চিন্তা কৰিব নালাগে। অনিৰুদ্ধক মান্তি কৰোৱাৰ দায়িত্ব তোমাৰ আৰু তাৰ বাবে ছোৱালী চোৱাৰ দায়িত্ব মোৰ। হ'ব দিয়া। অনি, পেহী, ভালে আছ? আছো। তাত পঢ়া শুনাবোৰ ভালদৰে কৰিছিলিনে নে সময়বোৰ ঘূৰি ফুৰিয়ে পাৰ কৰিলি? মা, তুমিও যে আৰু ফোনতো সেইবোৰে, এতিয়া সন্মুখতো একেটাই কথা। মই তাত ঘূৰা ফুৰা কৰি আছিলো, পঢ়া শুনাটো কৰাই নাই। প্ৰয়োজনত তাৰ সন্মুখত তুমি খোৱা বোৱা বন্ধ কৰি দিয়া। তুমি কৈ দিয়া যেতিয়ালৈকে তই বিয়া নাপাত মই একোৱেই নাখাওঁ, বিনিময়ত মোৰ যি হয় হ'ব। তুমি ঠিকেই কৈছা। আৰু এবাৰ সংসাৰ আৰম্ভ কৰা, আৰাধ্যাৰ কাৰণে আৰু ৰৈ থাকিব নালাগে। এয়া সম্ভৱ নহয়, এই ভুল মই কেতিয়াও কৰিব নোৱাৰো। দাদা, কি হ'ল? মায়ে নহয় ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই। একোৱে খোৱা নাই কিয়? মায়ে কৈছে যেতিয়ালৈ তই বিয়ালৈ মান্তি নহ তেতিয়ালৈ বোলে মায়ে একোৱেই নাখায়। আৰে, এইবোৰ আৰু কেনেকুৱা ধৰণৰ পাগলামী? মা ক'ত আছে? আছে ভিতৰতে। মা, এইবোৰ মই কি শুনিছো? ৰিমলে কোৱা কথাবোৰ সঁচা নেকি? মই সঁচাই কৈছো, তোক আৰু মই এনেকৈ চাই থাকিব নোৱাৰো। যেতিয়ালৈকে তই বিয়াৰ বাবে সন্মত নহওঁ মই একো নাখাওঁ। মা, দাদা বাহিৰলৈ গুচি গ'ল, এতিয়াতো কিবা এটা খাই লোৱা। কিনো খোৱাৰ কথা কৈ আছ? মই সঁচাই কৈছো, একো নাখাওঁ, মই ধেমালি কৰা নাইতো। মই জীৱনে কান্দিছে ৰৈ ৰৈ ভঙা সপোন পেচাই, মৰমে কান্দিছে লৈ লৈ হিয়া জুৰি ৰোৱা চাই, চিঞৰি চিঞৰি মনে কয় মাথো আহি জীৱনে কান্দিছে ৰৈ ৰৈ ভঙা সপোন পেচাই, মৰমে কান্দিছে লৈ লৈ হিয়া জ্বলি ৰোৱা চাই। মোৰ বিশ্বাস আছে তুমি জীয়াই আছা আৰাধ্যা, আৰু তুমি আহিবা। যিহেতু তুমি জীয়াই আছা গতিকে আনক আপোন কৰি লোৱাৰ কোনো প্ৰশ্নই নাই, ইয়াক কোনো কাৰণতে সম্ভৱ নহয় আৰাধ্যা।
কিন্তু মাহতক কেনেকৈ বুজাও মই সেইটো ভাবি পোৱা নাই। রিমলি দেবদা দাদা কত আছে গম পোৱা নেকি? না জানো নহয়, মই দেখো সারক লগেই পোৱা নাই। কিয়? কথা এটা হৈছে। কি? মায়ে পোৱাৰ পৰা একোৱে খোৱা নাই আৰু নাখায়ো বোলে। মানে মায়ে কৈছে যদি দাদাই আকৌ বিয়াৰ বাবে মান্তি নহয় খোৱা লোৱা বাদ দি দিব। আৰু এতিয়া সঁচাকেই একো খোৱা নাই, তুমিয়ে দাদাক বুজোৱাচোন, তোমাৰ কথা হয়তো সি শুনিব। মই আকৌ ছাৰক কেনেকৈ বুজাম? মই ছাৰৰ এজন এমপ্লয়ীহে, বন্ধু হোৱা হ'লে কথাটো বেলেগ আছিল। হ'লেও দাদাৰ বিপদে আপদে আটাইতকৈ বেছি সময় তুমিয়ে তাৰ লগত আছা। মই জানাত দাদাই তোমাৰ দুই এটা কথা মানেও, গতিকে নিজকে অনবৰতে এমপ্লয় বুলি ভাবি নল'বাচোন। তুমি কি ভাবা দেৱদা? তুমিতো বৌৰ লগত কথাও পাতিছিলা, মনে কি কয় তোমাৰ? বৌ জীয়াই আছেনে এতিয়াও? ইমান দিন পাৰ হৈ গ'ল, এই প্ৰশ্নটোৰ উত্তৰ মোৰ হাতত নাইও ৰিমলি। মই আজি আপোনালোকৰ তালৈ গৈছিলোঁ। কেতিয়া? ঘৰলৈ কিয় নাহিল? নহয়, অনিৰুদ্ধক বাহিৰতে পালোঁ, তাক মই সকলোখিনি কথা বুজাই থৈ আহিছোঁ। আপুনি যেনেকৈ কৈছে মই তেনেকৈ কৈছোঁ। কি ক'লে অনিয়ে? সি মান্তি হৈছেনে? ভাল লাগিল আপুনি যে মোৰ কথাখিনি ৰাখিলে। মোৰ মনে নকয় অনিৰুদ্ধ যে মান্তি হ'ব। অনি মান্তি হ'ব, মান্তি কৰাব লাগিব তাক যিকোনো প্ৰকাৰে। হেল্ল', মই আজি আপোনালোকৰ তালৈ গৈছিলোঁ। কেতিয়া? ঘৰলৈ কিয় নাহিল? নহয়, অনিৰুদ্ধক বাহিৰতে পালোঁ, তাক মই সকলোখিনি কথা বুজাই থৈ আহিছোঁ। আপুনি যেনেকৈ কৈছে মই তেনেকৈ কৈছোঁ। কি ক'লে অনিয়ে? সি মান্তি হৈছেনে? ভাল লাগিল আপুনি যে মোৰ কথাখিনি ৰাখিলে। মোৰ মনে নকয় অনিৰুদ্ধ যে মান্তি হ'ব। অনি মান্তি হ'ব, মান্তি কৰাব লাগিব তাক যিকোনো প্ৰকাৰে। রিমলি, রিমলি। ও দাদা, আহিলি? ভালকে ভিতরত গিয়ে শুই নলও কিয়? মোর ভোক লাগিছে। ও ভোক লাগিছে যদি কিবা এটা খাই ল, এনেকে শুই থাকিব লাগে নাকি? মায়ে খোৱা নাই, তয়ও খোৱা নাই, মই অকলে খাম নেকি কিবা? ভাবিছিলো বহুত দিনৰ পিছত ঘৰলৈ আহিছো, যি মন যায় তাকে পেট ভৰাই খাবলৈ পাম। কিন্তু ইয়ালৈ আহি এতিয়া অন্নখনৰহে সন্মুখীন হ'ব লগা হৈছে। দাদা, তইনো মান্তি হৈ নাযাওঁ কিয়? অকল মায়েই নহয়, মাৰ ঠাইত অইন মাক হ'লেও একেটা কথাই ক'লে হয়, একেটা কামকে কৰিলে হয়। Thank you.
মা অলপ খাই লোৱাচোন। হ'ব দিয়া, মই মান্তি হৈছোঁ, এতিয়াতো অলপ খোৱা। মই জানো অনি, এতিয়া তোৰ মনেও কৈছে আৰাধ্যা আৰু জীয়াই থকা নাই, কিন্তু নিজকে দোষী সজাই তই নিজে কষ্ট পাই আছ। তই কিবা খালি নে অনি? মইতো বাদ দিয়া, ৰিমলিয়ে খোৱা নাই। ৰিমলি, ৰিমলি! অ মা, আছোন ইয়ালৈ। ছৰি ৰিমলি, অনি মান্তি হৈ গল বিয়াৰ বাবে। হ'ব দিয়া মা, এতিয়া তুমি খোৱা। কমাই দিয়া অলপ। তই দেখোন অলপ আগতে মাৰ আগত কৈ আহিছিলি। হ্যাঁ, মই ভাত নোখোৱাৰ বাবেহে কৈছিলো। তাৰ মানে? অ', এতিয়া আকৌ বিয়া নকৰা বুলি কবি। মা ভাত নোখোৱা হ'ব, তই মান্তি হৈ যাবি, আৰু যেতিয়া মায়ে ভাত খোৱা আৰম্ভ কৰি দিব তেতিয়া আকৌ অমান্তি হবি। মানে এতিয়া এইবোৰহে চলি থাকিব এইখন ঘৰত। নহয়, নাথাকে। চা, মায়ে এতিয়া ভাবি ললে যে মই বিয়াৰ বাবে মান্তি হৈ গলো, কিন্তু মই কেতিয়াও মনৰ পৰা ইহাৰ কথা মানি ল'ব নোৱাৰো। দাদা, মোৰ আজি বহুত ভাল লাগিছে, তই যে মান্তি হৈ গলি। কেতিয়া ক'লো মই মান্তি হোৱা বুলি? কি? মই মান্তি হোৱা নাই নহয়। মোৰ লগত ধেমালি কৰিছ ন? নাই কৰা। তই দেখোন অলপ আগতে মাৰ আগত কৈ আহিছিলি। হ্যাঁ, মই ভাত নোখোৱাৰ বাবেহে কৈছিলো। তাৰ মানে? অ', এতিয়া আকৌ বিয়া নকৰা বুলি কবি। মা ভাত নোখোৱা হ'ব, তই মান্তি হৈ যাবি, আৰু যেতিয়া মায়ে ভাত খোৱা আৰম্ভ কৰি দিব তেতিয়া আকৌ অমান্তি হবি। মানে এতিয়া এইবোৰহে চলি থাকিব এইখন ঘৰত। নহয়, নাথাকে। চা, মায়ে এতিয়া ভাবি ললে যে মই বিয়াৰ বাবে মান্তি হৈ গলো, কিন্তু মই কেতিয়াও মনৰ পৰা ইহাৰ কথা মানি ল'ব নোৱাৰো। মায়ে এতিয়া চেষ্টা কৰি থাকিব মোৰ বিয়াখন পতাৰ, আৰু মই চেষ্টা কৰিম মোৰ বিয়াখন ভঙাৰ। হ'লনে? অ, হৈছে আৰু। কিমান হ'ল? আপোনাৰ 110 টকা, 115 টকা। হ'ব দে, এই এইটো দেচোন, এইটো থ, এই তাৰ তাতে। আজি পইচা নিদিলে নহ'বনে? কিয় লাগিবই আজি পইচা? এইটো ল, আৰু বাকী বাকীটো মই পিছত দিম। পিছত কেতিয়া? সৰহখিনি দিছোঁ, পিছত মিলাই দিম নহয়। দেৰি নুবুজে কিয়? দোকানৰ বেচা বিক্ৰী বেয়া, আপুনি আৰু 15 টকা যদি বাকী কৰে। ৰহ, দি আছোঁ, এইটো লচোন। আৰু 10 টকা দিম, পিছত দিম। কিন্তু কেতিয়া? তই দম দিছ, হা, তই দম দিছ।
আরে এশ পোন্ধৰ টকা মোৰ কাৰণে একোৱেই নহয়, যেতিয়াই মন যায় তেতিয়াই দিব পাৰো। মই দম দিয়া নাই, মই পাবলগীয়া পইচা কেইটাই বিচাৰিছো। এ দিম নহয় তোক, সৰহখিনি দিছোৱেই দেখোন। দহ টকাটো কেতিয়া দিব? এ দহ টকা এটা নেকি, এয়া লোৱা দহ টকা লোৱা দিয়ক। হবনে? পালি নহয় এতিয়া বলা বলক কি যে মানুহ দহ টকানো বাকী ৰাখেনে। কিনো দৰকাৰী মানুহবিলাকৰ লগত লাগি থাকিবলৈ। আপোনাৰ কাৰণে হ'ল, আপুনি ইমান দেৰি কৰিছে, মই অথনিৰ পৰা ৰৈ আছো, এতিয়া কওকচোন কিয় মাতিছিলে? হেৰি, এই তোমাৰ যে ভাগিনীজনী এতিয়া ক'ত থাকেনো? মোৰ লগতে থাকে, কিয়? কাৰণ এটা আছে। কি? তাইৰ বিয়াৰ কথা কিবা ভাবিছানে নাই? এতিয়ালৈকে একো ভবা নাই, উপযুক্ত ল'ৰা এটা পালে দিব লাগিব। উপযুক্ত ল'ৰাৰ ব্যৱস্থা যদি মই কৰি দিওঁ তেতিয়া? আপুনি হ'লেতো ভালেই পাওঁ। অঁ, তাইক বিয়া দিব পাৰিলে মই আজৰি হওঁ দিয়কচোন। পিছে আপুনি কাৰ কথা কৈছে? অনিৰুদ্ধ। কি? অনিৰুদ্ধ? অঁ, মোৰ একমাত্ৰ ভতিজা অনিৰুদ্ধ। তোমাৰ ভাগিনজনীৰ কাৰণে সি উপযুক্ত হ'ব। নাই নাই, মোৰ ভাগিনজনী পঢ়াই শুনাই দেখাই শুনাই ইমান ধুনীয়া, তাই কেনেকুৱা এটা মানুহৰ লগত বিয়া দিব নোৱাৰো। মানে তুমি কি ক'ব বিচাৰিছা? চাওক, অনিৰুদ্ধ এজন বিবাহিত পুৰুষ, এয়া কেতিয়াও সম্ভৱ নহয়। কেঁচাই জুনবেলি তৰাকে হাবতি